হ্যালো বন্ধুরা শুভ সকাল ডিব্রুগড় আসাম থেকে আমি চন্দন মজুমদার বলছি আমার সঙ্গে সুব্রত দা সুব্রত পাল আমরা যাচ্ছি নিয়ে ফিল্ডে সিট বল সপ্তাহের আজ শেষ দিন আজ শেষ দিনের অনুষ্ঠান আমরা দেখব সঙ্গে থাকবেন শান্ত সকাল এখন চৈত্র মাস কিন্তু তবুও ডিব্রুগড়ে শীত যাচ্ছে না আমরা দেখুন সোয়েটার পরেছি জ্যাকেট পরেছি গতকাল মেঘা ছিল বৃষ্টি হয়েছে অনেক আজ রোদ উঠেছে দিনটা একটু ভালো করেছে সুন্দর সকালে সূর্য উঠেছে দারুন ভালো লাগছে এটা ডিব্রুগের চোখিডিং ফিল্ডে সবাই হাঁটতে আসে খেলতে আসে দারুণ ভালো একটা জায়গা

আমি দি দিওঁ নেকি তাক আমি এই এটা সপ্তাহত ক'ত ক'ত লগালে আমি সিদিনা ক'ত গৈছিলো নামটো কি আছিলে আমি খাবি ওয়া খাবি আমি বগীবিলা হাবিত রলো বহুত রুইছো তা আহত গছ রুইসা পাঁচজোপা আম গছ তিনজোপা তারপর আর গুটি খেজুরের গুটি অন্যান্য শিলিখার গুটি বহুত গুটি এই যদি হয়ে যায় তার ওয়ান প্সেও হয় আমি সাকসেস ভাব আমি ধর এটা গুটি ছটি তাৰ যদি এশটাও কেনেবাকৈ হয় আমি ছাকচেছফুল নিজৰ মানুহবিলাকো আমাৰ লগত অপাৰেচন অঁ ল'ৰা ছোৱালী আহিলে তাৰ লোকেল মানুহ আহিলে আমি চবেই মিলি গৈছোঁ যদি তেনেকৈ আমাৰ প্ৰপাৰেচন কৰে আমি বতৰাই আৰু এক্সোৱেলি মানুহ এতিয়া কনচিয়াছ হৈছে মানুহ কনচিয়াছ হৈছে যে গছ গছনি লগাব লাগে চবেই আহি আমি য'তেই যাওঁ মানুহে ওচৰৰ মানুহখিনি আহি পেলাই আমাক উপাৰ্জন কৰে কি কৰিছে আমি যেতিয়া বুজাই দিওঁ কথাটো তেওঁলোকে খুব ভাল পায় আৰু কৰিবলৈ ইচ্ছা কৰে

আমি বহি নাথাকোঁ এতিয়া আমি এসপ্তাহ কৰি লৈছিল বৰ সপ্তাহ গোটেইবিলাক এসপ্তাহ কৰি আমি বহি নাযাওঁ এতিয়া আমি বিভিন্ন জেগাত যাম বিশেষকৈ গাঁও অঞ্চলত যাম গৈ পেলাই মানুহক বুজাবলৈ চেষ্টা কৰিম যে এনেকৈ এনেকৈ আপোনালোকে যিবোৰ ফ্ৰুটছ খায় যিবোৰ ফল মূল খায় সেইবোৰ গুটিবোৰ পেলাই নিদিব সেইবিলাকে যদি আকৌ আমি নেচাৰেলি ঘূৰাই দিওঁ সেইখিনি আকৌ গছ ৰৈ থলোঁ হয়

হয় খুব ভাল লাগে থেংক ইউ সেইটো ধৰিব আৰু বিৰি উপায় নাই ইয়াত ইয়াত কি গছ ৰুলে তেতেলী ন অঁ কালিয়ে আমাৰ গোলাঘাট চেপ্ত গোলাঘাট যিটো চেপ্তৰ আছে গোলাঘাটৰ যিটো শাখা নহয় আমাৰ এই সংগঠন আৰু হয় তেওঁলোকে তেওঁলোকে ছাপন্নতে কঁঠালৰ পুলি ৰুইছে অঁ গোলাঘাট ইঞ্জিনিয়াৰিং কলেজত আৰু এই পুলিবিলাকৰ ভিতৰত তাত খচ আছে এঘাৰটা অঁ এঘাৰটা জাত আছে কঁঠালৰ মানে আমাৰ খচবোৰ অসমৰ পৰা লাহে লাহে নাইকিয়া হৈ হৈ গৈ আছে হয় মানুহে কঁঠাল বুলিলে কঁঠালহে বুজে হয় কঁঠালৰ যে বহুত ধৰণৰ শজ আছে সেইটো নুবুজে হয় গতিকে গোলাঘাটৰ যিটো আমাৰ অনুষ্ঠান সিহঁত তেওঁ মানে শৌচ বন্ধনৰ তেওঁলোকে এঘাৰটা শচ গোটাই তাৰপৰা ছাপন্নটা বুলি ৰুইছে গোলাঘাট ইঞ্জিনিয়াৰিং কলেজত হয় সেইটো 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 হৈছে আৰু তেওঁলোকে সময়ে সময়ে সেইটো কাম কৰি কৰিব বুলি কৈছে নতুন নতুন শঁচ গোটাই আছে ঠিক আছে সেইখিনি কাম এঘাৰটা কঁঠালৰ কচ গোটাবলৈ হয় যথেষ্ট সমস্যা আছে আৰু এঘাৰটা কঁঠালৰ চাপন্ন এটা পুলি সেইখিনি কৰি থাকোঁতে কৰিবলৈ অলপ ধৈৰ্য লাগিব আৰু সেই বিষয়টোৰ প্ৰতি এটা ভাব লাগিব নহ'লে কৰিব নোৱাৰে হয় হয় তাত ইঞ্জিনিয়াৰিং কলেজৰ মানে কৰ্মচাৰী ষ্টাফ আৰু ইঞ্জিনিয়াৰিং কলেজৰ টিচাৰো মানে কপাৰেট কৰিছে হয় বহুত ভাল কথা পারেট করেছে সে একটা কথা আর আমি ভবিষ্যতে যেগুলা মানে গছর গুটি গছর হস নাইকিয়া হয়ে গেছে সেইবিলাকতো গুরুত্ব দিই নিজে নিজেই কথা ইয়াত চিন্তা ন এনেকুৱা জেগাত লগালে ফলদায়ক হ'ব কিন্তু আপোনাৰ এতিয়া মই নদী পাত লগাইছোঁ ইমান হজ্জা পাঠ ভাঙি মেলি লগাই ওচৰত গৰু মেলি দিয়ে গৰুৱে ওচৰত গৰু বান্ধিব গৰুৱে মুচৰি গছ ভাঙি দিয়ে বহুত দুখ লাগে এইবিলাক জেগাত প্ৰত্যেক দেখে এইজোপা মানে ঘৰত ডাঙৰ কৰি অনা হৈছে অলপ হয় ডাঙৰ কৰি পেলাই আমি মানে প্ৰতিপাল কৰিহে ইয়াল আনিম হয় এনে জ্বৰটোপা উঘালিও অনা নাই হয় তাতে গছজোপা অলপ ঔলে ঔটেঙা আছে আগৰ বাৰিষাটো ধুমুহা ডাঙৰ ডাঙৰ গছ ভাঙি গল হয় এইবিলাক পৰি আছে আপোনাৰ চকুৰ আগত দেখিছে ডিব্ৰুগড় সংগীত মহাব সংগীতৰ লগত ওতভাৱে থেংক ইউ कोइ छैन आहा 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 अब चाहिँ एक टुको डिफ्लेसनको हाम्रो प्रोजेक्ट गएछ हाम्रो बाह्र महिनाको गोट एकटा कुटिएला लाग्छ कि आउछ कि आउदैन है आउछ है यो सबै बोर्डको आउँले वाला साइडमा के गर्नुहुन्छ आहा आहा হলি <laughs> এটা <laughs> <laughs> আপুনি লগত আৰু বাঁহৰ অভাৱ নাই ফিরে দাও এই অরণ্য লও এ মহানগর গাছপালা শেষ হয়ে যাচ্ছে মানুষ ঘর বানাচ্ছে গাছপালা কেটে তো তাদের এক অভিনব এক কাজ যেটা ওনারা করছেন তাদের সাধুবাদ জানাই অনেক ধন্যবাদ জানাই আজকের ভিডিও এখানে শেষ করি ভিডিওটি কেমন লাগলো কমেন্টস করে জানাবেন লাইক শেয়ার সাবস্ক্রাইব করবেন ভালো থাকবেন দেখা হবে অন্য কোথাও অন্য কোনো বিষয় নিয়ে চোখেডিঙি ফিল্ডে গেটের বাইরেও সুন্দর টাইলসকে ঠুটপাত করে দিয়েছে

ডাঙৰ <camelous> হ'লেও <camelous> <camelous> <t> <camelous>

আমি যিবিলাক ফল মূল খাওঁ সেইবিলাক আকৌ প্ৰকৃতিলৈকে উভতাই দিওঁ গুটিবিলাক সেইখিনি বস্তু আকৌ তাতে গজক আকৌ নতুন ফল মূলৰ গছ হওক ফল মূলৰ অৰণ্য এখন হওক তাকে সেইকাৰণে আমি এই অঞ্চললৈ আহিছো আৰু এতিয়া আমাৰ লগত মানে গুটিবিলাক বীজ গলবিলাক আৰু চব ছটিয়াম আকৌ নতুন গছ হওক সেই ফল মূলবিলাক আকৌ বান্দৰ কেৰেকেটৰে খাবলৈ পোৱা আমি তাকে আমাৰ মানুহ আৰু এই জীৱ জন্তুৰ মাজত সংঘাত কমি যাওক আকৌ এখন শান্তিপূৰ্ণ এখন দেশ হওক মানুহ আৰু প্ৰকৃতি আৰু বান্দৰ কেৰেকেইটা হাতীৰ মাজত সেইখিনিকে আমি ভাবিছোঁ সকলোৱে যদি এইটো এই এই পদক্ষেপ লয় পদক্ষেপ লয় তেতিয়া ভাবোঁ অতি শীঘ্ৰেই বান্দৰ কেৰেকেটুৱা এইবিলাক আকৌ হাবিলে উভতি যাব এটা প্ৰকৃতিক প্ৰকৃতিৰ সন্তুলন এটা সৃষ্টি হ'ব হয় আৰু এখন আমি সেউজ জৰণ্য কৰিম যিখনে আমাৰ সকলোৰে মাজত এটা সেতু বন্ধন গঢ়ি তুলি